আমাৰ হিয়াৰ আমঠু জুবিন দা আৰু বৌ গৰিমা গাগৰ প্ৰেমৰ কাহিনী বহুতে জানে কিন্তু বহুতে নেজানে আজি আকৌ জানো আহক সেইটো সময়ত জুবিন দা আছিল অসমৰ এজন নতুন কণ্ঠশিল্পী যিটো সময়ত জুবিন দাৰ গীত চুকে কোণে বাজিছিল কিন্তু জুবিন দাৰ নামটো সকলোৱে জনা নাছিল সেইটো সময়ত গৰিমা গাৰ্গেও জুবিন দাক চিনি পোৱা নাছিল কাৰণ জুবিন দাই সংগীত জগতত প্ৰথম খোজ পেলাইছিল গৰিমাই গীত শুনি বৰ ভাল পাইছিল আৰু সেইটো সময়ত জুবিন দাৰ অনামিকা কেছেটৰ হাহিলে তুমি মুকুতামণি খৰে গীতটি গৰিমাই বৰ ভাল পাইছিল সেইটোৱে আছিল প্ৰথম গীত যিটো গীত শুনি গৰিমাই জুবিন দাৰ অনুৰাগী হৈ পৰিছিল গৰিমাই জুবিন দাৰ গীতবোৰ শুনি ইমানেই ভাল পাইছিল যে জুবিন দাৰলৈকে চিঠি নিলিখাকৈ থাকিবই পৰা নাছিল সেয়ে জুবিন দালৈ প্ৰথমখন চিঠি পঠাইছিল চিঠিখনত লিখিছিল মৰমৰ জুবিন দা আপোনাৰ অনামিকা কেছেটৰ গীতবোৰ শুনিলো বহুত ভাল লাগিল আশা কৰো ভৱিষ্যতেও এনে ধৰণৰ গীতবোৰ পাম সেইটো সময়ত গৰিমা মুম্বাইত থাকি কলেজত পঢ়ি আছিল আৰু জুবিন দাই গীতৰ কামত মুম্বাই যাব লগাত গৰিমাক প্ৰথমবাৰ লগ পাইছিল গৰিমা যদিও মুম্বাইত পঢ়ি আছিল গৰিমাৰ আসল ঘৰ আছিল গোলাঘাটত আৰু জুবিন দাৰ ঘৰ আছিল যোৰহাটত আৰু সেই প্ৰথম চিনাকি লাহে লাহে দুয়োজনৰ মাজত বন্ধুত্ব হ'ব ধৰে আৰু বন্ধুত্বৰ পাছতেই আৰম্ভ হয় দুয়োজনৰ প্ৰেমৰ কথা জুবিন দাই ভবাৰ দৰে গৰিমা এজনী সহজ সৰল ছোৱালী আছিল সেয়ে জুবিন দাই গৰিমাক নিজৰ কৰিবলৈ যেন ভাবিয়ে লৈছিল আৰু সেইটো সময়ত গৰিমাই জুবিন দাৰ কথাবোৰ নাকুচ কৰি দিছিল কাৰণ ইজনে আনজনক ভালকৈ বুজিবই পৰা নাছিল আৰু সেইটো সময়তে জুবিন দাই এটা গীত গাইছিল সেই গীতটি আছিল গৰিমাৰ ওপৰত ৰৈ ৰৈ বিনালে সেই জুবিন দাৰ ৰৈ ৰৈ বিনালে গীতটি বৰ্তমান সময়তো আপোনালোকৰ মাজত জনপ্ৰিয় হৈ আছে সেই প্ৰথম চিনাকি পাছৰেই পৰা যেন জুবিন দাৰ গৰিমাৰ প্ৰতি ভাল পোৱাবোৰ বাঢ়ি গৈছিল আৰু জুবিন দাই যেন মনৰ ভিতৰত কথা দিছিল গৰিমাক নিজৰ কৰাৰ সেইটো সময়ত যেন গৰিমাই জুবিন দাক বুজিব পৰা নাছিল আৰু যিটো কাৰণত জুবিন দাৰ মন ভাঙি পৰিছিল কিন্তু কপালৰ লিখনি জানো কোনোবাই সলনি কৰিব পাৰে কিছুদিনৰ পাছতেই জুবিন দা আৰু গৰিমা গৌৰ বিয়া ঠিক হৈছিল বিয়া ঠিক হোৱাৰ পাছতেই জুবিন দাৰ জীৱনলৈ আহিছিল এটা কাল ধুমুহা যিটো সময়ত গাড়ী এক্সিডেণ্টত জংকি বৰঠাকুৰৰ মৃত্যু হৈছিল জুবিন দাৰ জীৱনৰ প্ৰেৰণা হিচাপে যেন এতিয়া গৰিমাই আছিল সেয়ে 2002 চনত দুয়োজনৰে বিবাহ পাশত আবদ্ধ হৈছিল আৰু তেনেকৈয়ে দুয়োজনে আৰম্ভ কৰিলে বৈবাহিক জীৱন ধন্যবাদ